नागेन्द्रहाराय दीनशनाय भस्मंगाराय दिगंबराय नित्य हृदय महेश्वरम् तस्मै नाकाराय नमः शिवाय नमः शिवाय त्रिशूल तेजोत्तम सैतम भोला रूपसीमाना कनित हरणा অভাগিনীৰ সেৱা কৰিব গ্ৰহণ। কিয় তুমি অকাৰণে হলা উপস্থিত? সতীৰ বাবে হ'ল যদি ধ্যান ভংগ সৰ্বদোষ কৰিব মাৰ্জনা এই অবলা সতীৰ। সতী প্ৰভু নকৰা নকৰা আক্ষেপ সতী। প্ৰভু দুৰ্বল মন মোৰ আজি অতিকে চঞ্চল। নাজানো নাজানো সতী নাজানো কিয় আজি মন মোৰ হৈছে চঞ্চল। কোনোবাই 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 কৈছে মোক সুদূৰৰ পৰাই এৰি যাব সতী মোৰ বহু দূৰলৈ। সতী প্ৰভু নকৰিব তেনে অলিক কল্পনা। সতী চিৰদিন চিৰকাল মই আপোনাৰে সুঁৱৰিম চৰণ। দিয়ক প্ৰভু দিয়ক আশীৰ্বাদ মোক। कर्पूरम गौरम উঠা সতী कर्णभद्रम संसरसरम भुजगन्धाराय नमः शिवाय। हर हर महादेव हर हर महादेव। প্ৰণাম আহক প্ৰভু। দেৱঋষি আজি কত পুণ্য বল দেখা পালো তব চৰণ যুগল। নাৰায়ণ কওকচোন দেৱঋষি জগতৰ কুশল বাতৰি। নাৰায়ণ দেৱী দেৱঋষি। বৰ্তমান নাই কোনো নতুন বাতৰি। পৰৰ কাৰ্যৰ নিমন্ত্ৰণৰ ভাৰ লৈ পৰৰ কাৰ্যৰ নিমন্ত্ৰণৰ ভাৰ লৈ পালোহিয়েই মই কৈলাশিখৰ। দেৱঋষি ত্ৰিভুৱন ভ্ৰমণৰ বাসনা জাগে আকস্মতে কি কাৰণে দেৱঋষি? প্ৰভু দেৱী যিদৰে দেৱনাৰায়ণে কৰ্তব্যৰ পালনৰ হেতু যুগে যুগে নৱৰূপত হয় আবিৰ্ভাৱ ঠিক সেইদৰে দেৱী ময়ো পৰৰ কাৰ্যৰ নিমন্ত্ৰণৰ ভাৰ লৈ পৰৰ মহাযজ্ঞৰ আহি পালোহিয়েই কৈলাশিখৰ। দেৱঋষি কোনে এনে মহাযজ্ঞ কৰি আয়োজন ত্ৰিভুৱন কৰে নিমন্ত্ৰণ? নাৰায়ণ নাৰায়ণ নুসুধিবা নাম সিজনাৰ দেৱী। দেৱঋষি নুসুধিবা নাম সিজনাৰ একমাত্ৰ কৈলাশৰ বাদে সকলোকে নিমন্ত্ৰণ কৰিছে সেই মহাযজ্ঞলৈ। কি ক'লে দেৱঋষি? একমাত্ৰ কৈলাশ দেৱী একমাত্ৰ কৈলাশ বাকী। কওকচোন দেৱঋষি নকৰি পলম কোন সেই মহাকীৰ্তিবান কিবা হেতু কৈলাশ বঞ্চিত? নাৰায়ণ নাৰায়ণ দেৱী নাম শুনি নাপাবা সন্তোষ। দেৱঋষি নাম শুনি নাপাবা সন্তোষ। সেইবাবেহে অতপৰে কোৱা নাই মই। কিন্তু দেৱী
সুধিছা যেতিয়াতো ক'বই লাগিব কওক দেৱৰীষি যজ্ঞকৰ্তা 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 কওক দেৱৰীষি যজ্ঞকৰ্তা কোন দেৱৰীষি যজ্ঞকৰ্তা যজ্ঞকৰ্তা তব পিতৃ দেৱী তব পিতৃ দক্ষ প্ৰজাপতি দেৱৰীষি কি এনে এনে মহাযজ্ঞ আয়োজন কৰিছে মোৰ পিতৃয়ে দেৱী তথাপি নিমন্ত্ৰণ নাপালে মোৰ স্বামীয়ে কিয় বাৰু দেৱৰীষি এনেদৰে অৱহেলা কৰি নিজ কন্যাক অপমান কৰে এনে দেৱতাক মোৰ নহয় চৰণত ধৰি বুজাম মই পিতৃক প্ৰভু দিয়ক নমঃ আশীৰ্বাদ শিৱায় শিগিহে নকৰি পলক নমঃ শিৱায় অসম্ভৱ ক্ষতি বিনা নিমন্ত্ৰণে কদাপি যাব নোৱাৰিবা তুমি পিতৃৰ গৃহে শান্তং শিৱম সুন্দৰং প্ৰভু পিতৃৰ গৃহে কন্যা যাব পাৰে বিনা নাৰায়ণ, নিমন্ত্ৰণে কোনো অপৰাধ প্ৰভু নাৰায়ণ নাৰায়ণ দেৱী এনে মই বিদায়হে মাগিছো মোক ক্ষমা কৰিবা দেৱী শিৱসতীৰে গৃহ কণ্ডলৰ ভাৰ মই ল'ব নোৱাৰিম সতী মই ল'ব নোৱাৰিম সতী হৰ হৰ মহাদেৱ দেৱৰীষি চন্দ্ৰশেখৰং সতী বন্দে শিৱ শংকৰ নহ'ব চঞ্চল সতী সামান্য কথাতে নাই মোৰ কোনো স্পৃহা বিষয় বাসনা নাই মোৰ কোনো মান অপমান মিছাতে নকৰা আক্ষেপ ক্ষতি কৈলাসৰ গিৰি মল্লিকাই নালাগে বিচাৰি যাব ৰাজ অট্টালিকা পথৰ ভিক্ষাৰীয়ে দৰিদ্ৰ শংকৰক পথৰ ভিক্ষাৰীয়ে দৰিদ্ৰ শংকৰক যিদিনাই তুমি বড় মূল্য কৰিছিলা অৰ্পণ সিদিনাৰ পৰাই দৰিদ্ৰৰ মহাৰত্ন হৈ জিলিকি আছা তুমি কৈলাসৰ শুভ্ৰ শিখৰত মহেশ্বৰম সতী গৌৰী মনোহৰ যোৱা যদি বিনা নিমন্ত্ৰণে তুমি পিতৃৰ গৃহে প্ৰভু কোনে বাৰু খম্বাখন যাচিব তোমাক তুমি গুচি গ'লে ও প্ৰাণ পিয়া আৰু এনেকৈ জানি শুনি কৈলাস শিৱ নিন্দা শুনিবলৈ কৰিছা যেতিয়া ইমান হেঁপাহ যোৱা তুমি নাই তাত মোৰ অলপো আক্ষেপ প্ৰভু ভুল তুমি নুবুজিবা মোক সতী স্বামী নিন্দা শুনি তৃপ্তি লভিবৰ হেতু নাযায় কদাপি এই সতী পিতৃৰ গৃহলৈ হ'ব পাৰে পিতৃ মোৰ অতিকে দাম্ভিক অতি অত্যাচাৰী সতী তথাপি প্ৰভু এবাৰ চেষ্টা কৰি চাওচোন পাৰো নেকি পিতৃক ঘূৰাই আনিব সৎ পথলৈ দিয়া স্বামী আৰু যদি ব্যৰ্থ হয় তোমাৰ সেই চেষ্টা তেতিয়া কি কৰিবা সতী পিতৃৰ গৃহে তেতিয়া ধ্বংস হ'ব সমূলনছে শিৱ নিন্দাকাৰী সতী ধ্বংস
কৰি চিৰকাললৈ। সতী যদি মই স্বামী নিন্দা শুনো পিতৃৰ মুখে, তেন্তে প্ৰভু তোমাৰ এই অভাংগী সতীয়ে দিব তাত দেহ বিসৰ্জন। সতী সতী সেই কথা মই নকৰা বুজিব পাৰিছো সতী, আৰু সেইবাবেই তোমাক মই বাৰে বাৰে কৰিছো বাৰণ। তিছিলা দিলুত তবে সৈতম ভোলা নোযোৱা যদি তুমি পিতৃৰ গৃহে, শিৱ নিন্দা তোমাৰ নপৰে কাণত। দৰিদ্ৰৰ মহাৰত্ন তুমি থাকা মোৰ বুকুৰ মাজতে শিৱালা কণিতে ভৰতা সতী প্ৰভু তোমাৰ এই অভিনৱ স্পৰ্শে সাজিছো মই এক খুনৰ কন্যাখৰ। সতী যোৱা যদি তুমি চিৰদিনলৈ তুমি গুচি গলে ও প্রাণ প্রিয়া, যোৱা যদি তুমি চিৰদিনলৈ কাকনো মাতিম মই সতী সতী বুলি। কেনে কইনো থাকো কৈলাসত, নালাগে সতী, নালাগে যাব তুমি পিতৃৰ গৃহে, নালাগে সতী, নালাগে সতী, নালাগে সতী যাব তুমি পিতৃৰ গৃহে। তাৰ বাবে বিশ্বই জৰি কৰে হাহাকাৰ। ব্ৰহ্মা বিষ্ণু হয় যদি প্ৰতিদ্বন্দ্বী, তাক মই লৰি আহিম নিশ্চয়। সতী কনক কোমল পাহিম সতীক মই ৰাখিম যতনে জতাত সুমুৱাই। সামান্য সতীৰ বাবে শিৱৰ শিৱত্ব কিদৰে দিব বিসৰ্জন। অখণ্ডন বিধিৰ বিধান নিয়তিয়ে দিছে সংকেত প্ৰভু। সতী যাবই লাগিব প্ৰভু, যাবই লাগিব মই পিতৃৰ গৃহে। সতী আৰু যদি প্ৰয়োজন হয় তোমাৰ এই অভাগী সতীয়ে দিব তাত হাঁহি নিজৰ দেহ বিসৰ্জন। সতী সঁচাকৈ
সঁচাকৈ তেন্তে আজি মই কান্দিব লাগিব সঁচাকৈ তেন্তে আজি মই কান্দিব লাগিব সতী নাই প্ৰভু ফলে ফুলে জাতিষ্কাৰ ফলে ফুলে জাতিষ্কাৰ কৈলাক্ষিকৰ মুহূৰ্ততে শ্মশানত হ'ব পৰিণত পলায়ন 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 উত্তৰোত্তৰি শ্মশান কপাই নাচিব লাগিব আজি ভগৱা শংকৰে নাচিব লাগিব আজি ভগৱা শংকৰে নাচিব লাগিব আজি ভগৱা শংকৰে কিন্তু কিন্তু সতী ই যে অতি ভয়ংকৰ হ'ব সতী নাই প্ৰভু ই যে অতি ভয়ংকৰ হ'ব সেয়েহেতু মোৰ কল্যাণী গোসানী প্ৰভু কিভাদৰে এই নিতকিন শিৱৰ বাবে যাক দিবা তুমি নগণ্য যজ্ঞ গুচি যোৱা মোৰে প্ৰাণ প্ৰিয়া কৈলা শূন্য কৰি সতী যাক যজ্ঞ অৰ্চনা বন্দনা মোক একোৱেই নালাগে লাগে মাথোন অন্তৰৰ নিৰ্মল ভকতি সতী এটি বাণী তোমাৰ প্ৰতি প্ৰভু পাপ তাপ মান অপমান এই সকলোবোৰ দূৰ কৰাৰ আছে মাত্ৰ একোটি উপায় শুদ্ধ মনে শুদ্ধ চিত্তে ভজো যদি দেৱনাৰায়ণক এই সকলোবোৰ দূৰ হৈ এটি পলকতে প্ৰভু দাখিবই শ্ৰী চৰণৰ যুগে যুগে জন্মে জন্মান্তৰে আপোনাৰেই সেউন চৰণ হ'ব পাৰে এই দেহ ৰূপান্তৰ তথাপিতো প্ৰভু এই আত্মা তোমাতেই লৈ আঁতৰাই দিয়া প্ৰভু মায়াৰ সামান্য গৃহস্থী তুমি নোহোৱা কদাপি প্ৰভু এই বিশাল বিশ্বৰ তুমি এই অধিকাৰী প্ৰভু সেই বিশাল বিশ্ব ব্ৰহ্মাণ্ডৰ ময়েই অধিকাৰী এই বিশাল বিশ্ব ব্ৰহ্মাণ্ডৰ ময়েই অধিকাৰী ধন্য ধন্য সতী ধন্য সতীৰ সতীত্ব গুণে পোহৰাই দিলে আজি জ্ঞান চক্ষু মোৰ মায়াৰ পাকত আবদ্ধ এই মোহন্য শংকৰে বাৰে বাৰে তোমাক কৰিছিল বাৰণ সতীৰ বিৰহত আৰু মই নহওঁ কাতৰ
সতী বিৰহত আৰু মই নহওঁ কাতৰ পলয়ৰ উত্তৰ ধৰিবৰ সময় হ'ল সতী নন্দী ভিংগী প্ৰভু কিবা কাৰ্য কৰিম সাধন নন্দী আৰু ভিংগী প্ৰভু সতী যাব পিতৃৰ গৃহে হয় প্ৰভু তোমালোকো যাব লাগিব সতীৰ লগত প্ৰভু প্ৰভু ক্ষমা কৰিবা মোক সতী যাবৰ সময়ত বাটৰ সম্পদ চৰণৰ ধূলা দুটিমান এতিয়া প্ৰভু মনোবাঞ্ছা পূৰ্ণ হওক প্রাণাচামি কৰিছিলোঁ বাৰণ অমান্য কৰি মোৰ আদিক গুচি গলা সতী গুচি গলা প্রাণ প্রিয়া ভুলি দুঃখে জড়িত দেবতী পুরাণী
तिचला तिलोत्तम सोईतम भोला रे बसमाना गणित भरना হাতীৰ বিৰহত আৰু মই নহওঁ কাকৰ ओम नमः शिवाय